নগৰবীয়া পথৰ ধান কটাত ব্যস্ত কোভিড পজিটিভ ব্যক্তি। নাগালেণ্ডৰ পৰা অহা শাহিনুৰ ইছলাম নামৰ ব্যক্তিজনক হোম কোৱাৰেণ্টিনৰ নিৰ্দেশ দিয়া হৈছিল। চুৱেব টেষ্টত ইছলাম কোভিড 19 পজিটিভ বুলি নিশ্চিত হোৱাৰ পাছত স্বাস্থ্যকৰ্মী বিচাৰি যায় তেওঁক, কিন্তু হোম কোৱাৰেণ্টিনৰ বিপৰীতে পথৰ ধান কাটি আছিল জামলাই ৰূপহাৰা গাঁৱৰ শাহিনুৰ ইছলামে। পুৱাই স্বাস্থ্য বিভাগৰ লোক গাঁওখনত উপস্থিত হোৱাৰ পিছত পলোৱাৰ চেষ্টা কৰে এইজন ব্যক্তিয়ে। সম্প্ৰতি 108 যোগে শাহিনুৰ ইছলামক হাস্পতাললৈ নিয়াৰ ব্যৱস্থা কৰা হৈছে। আমি পুনৰবাৰ জনাইছো আপোনালোকক, নগৰবীয়া পথত ধান কটাত ব্যস্ত হৈ পৰিছে কোভিড পজিটিভ এজন ব্যক্তি। নাগালেণ্ডৰ পৰা অহা শাহিনুৰ ইছলাম নামৰ এই ব্যক্তিজনক হোম কোৱাৰেণ্টিনৰ নিৰ্দেশ দিয়া হৈছিল। চুৱেব টেষ্টত ইছলাম কোভিড 19 পজিটিভ বুলি নিশ্চিত হোৱাৰ পাছত স্বাস্থ্যকৰ্মী বিচাৰি যায় তেওঁক, কিন্তু হোম কোৱাৰেণ্টিনৰ বিপৰীতে পথৰ ধান কাটি আছিল জামলাই ৰূপহাৰা গাঁৱৰ এই শাহিনুৰ ইছলামে। পুৱাই স্বাস্থ্য বিভাগৰ লোক গাঁওখনত উপস্থিত হোৱাৰ পিছত পলোৱাৰ চেষ্টা কৰে শাহিনুৰে, কিন্তু বৰ্তমান 108 যোগে শাহিনুৰ ইছলামক হাস্পতাললৈ নিয়াৰ ব্যৱস্থা কৰা হৈছে। ৰোগী এতিয়া খবৰ পোৱা মতে পথাৰত ধান কাটিব যোৱা বুলি গম পাইছে। খবৰ দিয়া হৈছে, খবৰ দিয়া হৈছে। কিমান দেৰি হ'ল এতিয়ালৈকে? আহি পোৱা আহি পোৱা এতিয়া আমাৰ আধা ঘণ্টাই হ'ল। সি মানে ধান কাটিব বিচাৰিলোঁ পথাৰত। কি নাম পাইছে? শাহিনুৰ, শাহিনুৰ ইছলাম। চুৱাব টেষ্টৰ ৰিজাল্ট কেতিয়া আহিলে? চুৱাব টেষ্টৰ ৰিজাল্ট আমি আজি পাইছোঁ, আমি ৰাতিপুৱা পাইছোঁ পজিটিভ বুলি। এতিয়া হোম কোৱাৰেণ্টাইনত আছিলে? আছিলে আছিলে, আজিলৈ এতিয়া ওলাই ফুৰিছে। তেওঁলোকে মানে আজি 2 তাৰিখলৈ আছিল আৰু হোম কোৱাৰেণ্টাইন, কিন্তু সি মানে ধান কাটিব গৈছিল, ধান মানে বানপানীৰ তল গৈছিল, গৈ এতিয়া ওলাইছে আৰু ধান কাটিব গ'ল।